নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকেই শিকু আহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম ক্লাছ এইটৰ মেথছৰ অনুশীলনী নাইন পইণ্ট টুত থকা দুই নম্বৰ প্ৰশ্নটো এই প্ৰশ্নটোত কি দিয়া আছে প্ৰথমে চাই লওঁ আহা এই প্ৰশ্নটোত আমাক দিয়া আছে অভেদ এ প্লাছ বি হোল স্কোৱাৰ ইকুৱেল এ স্কোৱাৰ প্লাছ টু এ বি প্লাছ বি স্কোৱাৰ ব্যৱহাৰ কৰি তলৰ বৰ্গবোৰৰ মান উলিওৱা ইয়াতে আমি কিছুমান বৰ্গৰ মান উলিয়াব লাগে আৰু বৰ্গবোৰৰ মানুহ উলিয়াবৰ কাৰণে আমি এটা সূত্ৰ বা এটা অভেদ ব্যৱহাৰ কৰিব লাগিব অভেদটো হৈছে এ প্লাছ বি হোল স্কোৱাৰ ইকুৱেল টু এ স্কোৱাৰ প্লাছ টু এ বি প্লাছ বি স্কোৱাৰ এই অভেদটো তোমালোকক ওপৰ শ্ৰেণীবোৰতো লাগি গৈ থাকিব গতিকে এই অভেদটো এবাৰ আমি বুজি লওঁ আহা এই অভেদটোত দুটা পদ দুটা পদ যোগ ফলত দিয়া আছে আৰু ব্ৰেকেট দি ওপৰত এটা দুই বা স্কোৱাৰ এটা দিয়া আছে আৰু ইয়াক পঢ়া হয় এ প্লাছ বি হোল স্কোৱাৰ যিহেতু এই স্কোৱাৰটো এ প্লাছ বি বা এ আৰু বিৰ যোগ ফলৰ ওপৰত দিয়া আছে গতিকে আমি ইয়াকে ক'ব লাগিব যে এ প্লাছ বি হোল স্কোৱাৰ আৰু যেতিয়া আমি হোল স্কোৱাৰ কৰিম তেতিয়া কি হৈছে সূত্ৰটো চোৱা ইয়াতে আমি পালোঁ প্ৰথম এ স্কোৱাৰ যোগ হৈ থকা প্ৰথম পথটো এ গতিকে এ স্কোৱাৰ প্লাছ তাৰপিছতে পালোঁ আমি টু এ বি প্লাছ আৰু একেবাৰে শেষত পালোঁ আমি বি স্কোৱাৰ তোমালোকে সূত্ৰটো এনেকৈ মনত ৰাখিব পাৰা ইয়াতে আমি যোগ কৰিব লগা যিকেইটা পদ বা ব্ৰেকেটৰ ভিতৰত যিকেইটা পদ আছে তাৰে প্ৰথম পদটো হৈছে এ গতিকে প্ৰথমে কৰিব লাগিব এ স্কোৱাৰ তাৰপিছতে যোগ হৈ থকা দুই নম্বৰ পদটো হৈছে বি একেবাৰে শেষত আহিব বি স্কোৱাৰ মাজত এ আৰু বিৰ পূৰণ ফলটো আহিব এ আৰু বি পূৰণ কৰিলে হ'ব এ ইনটো বি বা এ বি তাৰ আগত এটা দুই দিব লাগিব আৰু আটাইকেইটা আহিব যুগত আকৌ বাৰু চাই লওঁ প্ৰথমে আছিলে এ গতিকে আমি ল'লোঁ এ স্কোৱাৰ শেষত আছিলে বি গতিকে ল'লোঁ বি স্কোৱাৰ আৰু তাৰপিছতে এ আৰু বিক আমি কৰি দিলোঁ পূৰণ এ ইন টু বি আৰু তাৰ লগত দি দিব লাগিব এটা দুই এইটোৱে হৈছে আমি ব্যৱহাৰ কৰিব লগা আজি ব্যৱহাৰ কৰিব লগা সূত্ৰ এতিয়া আমি আমাক বৰ্গ উলিয়াব দিয়া প্ৰশ্নকেইটা কৰোঁ আহা প্ৰথমে আমি চাওঁ অহা এক নম্বৰ প্ৰশ্নটো ইয়াতে আমাক দিয়া আছে এক্স প্লাছ ফাইভ হোল স্কোৱাৰ ইয়াতে আমাক যিটো হোল স্কোৱাৰ বা যিটো বৰ্গ কৰিব লাগে তাতে প্ৰথমে দিছে এক্স গতিকে প্ৰথম প্ৰথম আমি এক্সৰ স্কোৱাৰ কৰিম নিয়ম মতে প্ৰথমে ইয়াতে এ ঠাইত যিহেতু প্ৰথমে এ থাকিলে আমাৰ এ স্কোৱাৰ আহে আৰু ইয়াতে এ ঠাইত যিহেতু এক্স দিয়া আছে গতিকে এক্সৰ স্কোৱাৰ তাৰপিছতে চাম একেবাৰে শেষত কি আছে বৰ্গ হোল স্কোৱাৰ ভিতৰত আছে ফাইভ গতিকে একেবাৰে শেষত দিব লাগিব ফাইভ স্কোৱাৰ আগৰ চাই লোৱা প্ৰথমে এক্স আছে গতিকে এক্স স্কোৱাৰ ফাইভ আছে ফাইভৰ স্কোৱাৰ তাৰপিছতে আমি এই যি দুটা ইয়াতে পদ দিয়া আছে যুগত সেই পদ দুটা আমি পূৰণ কৰিব লাগিব পূৰণ কৰিব লাগিব দুইৰ লগত টু ইন টু এক্স ইণ্টু ফাইভ এইটোৱে আমাৰ সূত্ৰটো ভঙা হৈ গ'ল তেতিয়াহ'লে আমি যদি এক্স টু স্কোৱাৰ কৰোঁ তেতিয়া হ'ব এক্স স্কোৱাৰ প্লাছ ইয়াতে আমি পূৰণ কৰিম দুই পাঁচ গুণ দ আৰু এক্স আছে গতিকে পূৰণ কৰিলে হ'ব টেন এক্স প্লাছ শেষত আছে ফাইভ স্কোৱাৰ ফাইভ স্কোৱাৰ কৰিলে হ'ব টুৱেণ্টি ফাইভ আমি ঠিক একেধৰণে এইবাৰ আমি কৰোঁ অহা দুই নম্বৰ বৰ্গটো দুই নম্বৰ বৰ্গত আমাক দিয়া আছে ইয়াতে ফাইভ এক্স প্লাছ ফ'ৰ ৱাই হোল স্কোৱাৰ ইয়াত আমি দেখিলোঁ যে প্ৰথমে প্ৰথম যিটো এক নম্বৰ অংক কৰিলোঁ তাত অকল এক্স আৰু ফাইভ দিয়া আছিলে ইয়াতে আমাৰ কি হৈছে প্ৰতিটো পলতে দুটা দুটা ৰাখি ইয়াতে লগ লগাই দিছে গতিকে প্ৰথমে যিহেতু ফাইভ এক্স আছে গতিকে প্ৰথমে আমাৰ কাম হ'ব ফাইভ এক্সৰ স্কোৱাৰ কৰাটো প্ৰথমে কৰিব লাগিব তেতিয়াহ'লে ফাইভ এক্সৰ স্কোৱাৰ প্লাছ আৰু একেবাৰে শেষৰটো পদটো লিখিম আৰু একেবাৰে শেষত কৰিব লাগিব ফ'ৰ ৱাই আছে আমি কৰিব লাগিব ফ'ৰ ৱাইৰ স্কোৱাৰ গতিকে আমি প্ৰথমে পদ দুটা স্কোৱাৰ কৰি ল'লোঁ প্ৰথমে ফাইভ এক্স ফাইভ এক্স স্কোৱাৰ লিখিলোঁ তাৰপিছত দিয়া আছিলে ফ'ৰ ৱাই গতিকে ফ'ৰ ৱাই স্কোৱাৰ লিখিলোঁ তাৰপিছতে আমি দুইৰ সৈতে বা দুইৰ লগত এই দুটা পদক পূৰণ কৰি দিব লাগিব গতিকে লিখিম টু ইণ্টু প্ৰথম পদ হৈছে ফাইভ এক্স ইণ্টু দ্বিতীয় পদটো হৈছে ফ'ৰ ৱাই এতিয়া আমি স্কোৱাৰ আৰু পূৰণবোৰ কৰি যাওঁ ইয়াতে প্ৰথমত দিয়া আছিলে ফাইভ এক্স স্কোৱাৰ ফাইভ টু যদি স্কোৱাৰ কৰোঁ তেতিয়া হ'ব টুৱেণ্টি ফাইভ এক্স স্কোৱাৰ প্লাছ তাৰপিছত যদি পূৰণ কৰোঁ দুই পাঁচ গুণ দহ দহ এগুণ হ'ব চল্লিছ লিখিব লাগিব ফ'ৰ্টি লগত আহিব এক্স ৱাই ফ'ৰ্টি এক্স ৱাই প্লাছ তাৰপিছতে ফ'ৰ ৱাই হোল স্কোৱাৰ যদি কৰোঁ ফ'ৰ টু স্কোৱাৰ কৰিলে হ'ব ছিক্সটিন ষোল্ল গতিকে লিখিব লাগিব ছিক্সটিন ৱাই স্কোৱাৰ এইবাৰ আমি কৰোঁ অহা তিনি নম্বৰ প্ৰশ্নটো তিনি নম্বৰ প্ৰশ্নটোত আমাক দিয়া আছে থ্ৰী এ কিউ প্লাছ ফ'ৰ এ স্কোৱাৰৰ হোলী স্কোৱাৰ দিছে গতিকে এই অংকটো কৰিবৰ কাৰণে আমি প্ৰথমে দেখিছোঁ ইয়াতে প্ৰথমে দিয়া আছে আমাক থ্ৰী এ কিউব প্লাছ দ্বিতীয় পদটো দিয়া আছে ফ'ৰ এ স্কোৱাৰ আমি এই ৰাখিটোৰ বৰ্গ উলিয়াব লাগে প্ৰথম যিটো পদ আছে তাক আমি প্ৰথমে স্কাৰ কৰোঁ প্ৰথমে দিয়া আছিলে থ্ৰী এ কিউব গতিকে থ্ৰী এ কিউবৰ স্কোৱাৰ প্লাছ আৰু একেবাৰে শেষত দিয়া আছে বা যোগ ব্ৰেকেটৰ ভিতৰত দিয়া আছে ফ'ৰ এ স্কোৱাৰ গতিকে এবাৰ আমি ফ'ৰ এ টোৰ ফ'ৰ এ স্কোৱাৰ স্কোৱাৰ কৰিব লাগিব তাৰপিছতে এই দুইটা পদকে আমি দুইৰ সৈতে পূৰণ কৰি দিব লাগিব গতিকে লিখিম দুই পূৰণ প্ৰথম পদ যিটো হৈছে থ্ৰী এ কিউব ইণ্টু দ্বিতীয় পদ যিটো হৈছে ফ'ৰ এ কিউব এতিয়া ফ'ৰ এ স্কোৱাৰ আছিলে এইটো ফ'ৰ এ স্কোৱাৰ দিব লাগিব এতিয়া আমি স্কোৱাৰ আৰু পূৰণবোৰ কৰি দিওঁ প্ৰথমে আমি চাম যে থ্ৰী এ কিউবক স্কোৱাৰ কৰিলে কি হয় প্ৰথমে তিনিটোক স্কোৱাৰ কৰিম থ্ৰী টু স্কোৱাৰ কৰিলে পাম ন গতিকে ন লিখিব লাগিব তাৰপিছতে এ কিউবটো যদি স্কোৱাৰ কৰোঁ তেতিয়া হ'ব এ টু দি পাৱাৰ ছিক্স কি কৰিলোঁ আমি এই ঘাটটোৰ লগত তিনিৰ লগত দুইটো পূৰণ কৰি দিলোঁ তিনি দুগুণ ছয় গতিকে পালোঁ এ টুটি পাৱাৰ ছিক্স প্লাছ তাৰপিছতে সংখ্যাকেইটা পূৰণ কৰিম দুই তিনি গুণ হ'ব ছয় ছয় চাৰি গুণ হ'ব চৌবিছ লিখিব লাগিব টুৱেণ্টি ফ'ৰ এ টু দি পাৱাৰ পূৰণত ঘাটবোৰ যোগ হয় ইয়াত আছে এ ঘাট তিনি আৰু ইয়াত দিয়া আছে দুই তিনিৰ লগত দুই যোগ কৰিলে পাঁচ হ'ব গতিকে হ'ব এ টু দি পাৱাৰ ফাইভ প্লাছ শেষৰ যিটো পদ আছে তাক যদি আমি স্কোৱাৰ কৰোঁ চাৰিটো প্ৰথম স্কোৱাৰ কৰিম তেতিয়া হ'ব ষোল্ল আৰু এ স্কোৱাৰক যেতিয়া স্কোৱাৰ কৰিম তেতিয়া হ'ব এ টু দি পাৱাৰ ফ'ৰ এইবাৰ আমি চাওঁ আহা ইয়াৰ পিছৰ প্ৰশ্নটো চাৰি নম্বৰ প্ৰশ্নটোত আমাক দিয়া আছে থ্ৰী এক্স প্লাছ ওৱান বাই থ্ৰী এক্সৰ হ'ল স্কোৱাৰ কৰিব লাগে ইয়াতে প্ৰথমে দিছে থ্ৰী এক্স গতিকে আমি প্ৰথম যিটো পদ দিয়া আছে থ্ৰী এক্স আমি থ্ৰী এক্সৰ স্কোৱাৰ কৰিম আৰু এই নিয়মটো মতে আমি কৰিব লাগিব একেবাৰে শেষত থকা পদটোৰ স্কোৱাৰ শেষত আমি দেখিবলৈ পাইছোঁ যে ওৱান বাই থ্ৰী এক্স আছে গতিকে ওৱান বাই থ্ৰী এক্সৰ আমি স্কোৱাৰ কৰিম মন কৰিবা আমি এই প্ৰশ্নটো আগৰ অংককেইটা কৰা নিচিনা কৰিব লাগিব মাত্ৰ ইয়াতে কি হৈছে আমি ইয়াতে আমি ভগ্নাংশ দেখিবলৈ পাইছোঁ যি নহওক আমি নিয়ম আমি একেটাই ল'ব লাগিব প্ৰথম পদ আছে থ্ৰী এক্স গতিকে থ্ৰী এক্সৰ স্কোৱাৰ শেষত দিয়া আছে ওৱান বাই থ্ৰী এক্স গতিকে ওৱান বাই থ্ৰী এক্সৰ স্কোৱাৰ কৰিম তাৰপিছতে প্ৰথম আৰু দ্বিতীয় বা এই পদ দুটাৰ লগত আমি দুই এটা পূৰণ কৰি পাতিব লাগিব গতিকে মাজত পাতিবৰ কাৰণে প্ৰথম দুই লিখিলোঁ তাৰ লগত আমি পূৰণ কৰিব লাগিব প্ৰথম পদ আৰু দ্বিতীয় পদ প্ৰথম পদটো হৈছে থ্ৰী এক্স পূৰণ দ্বিতীয় পদটো হৈছে ওৱান বাই থ্ৰী এক্স এতিয়া আমি স্কোৱাৰ কৰোঁ প্ৰথম যিটো পালোঁ পদ তাক যদি স্কোৱাৰ কৰোঁ থ্ৰী টু স্কোৱাৰ কৰিলে হ'ব নাইন আৰু এক্স টুক স্কোৱাৰ কৰিলে হ'ব এক্স স্কোৱাৰ তাৰপিছতে তোমালোকে চোৱা দুইৰ লগত পূৰণ কৰিব লগা কেইটাত থ্ৰী এক্সটো ওপৰত আছে আৰু থ্ৰী এক্সটো তলত আছে গতিকে থ্ৰী এক্স আৰু থ্ৰী এক্সটো কটা কটি যাব কটাকটি গ'লে থাকিব মাত্ৰ দুই গতিকে অকল থাকিব প্লাছ টু প্লাছ তাৰপিছতে চাম একেবাৰে শেষৰ পদটোৰ স্কোৱাৰ শেষৰ পদৰ ভগ্নাংশৰ ওপৰত আছে ওৱান ওৱান টু স্কোৱাৰ কৰিলে হ'ব ওৱান আৰু তলত আছে থ্ৰী এক্স গতিকে থ্ৰী এক্সক স্কোৱাৰ কৰিম থ্ৰী টু স্কোৱাৰ কৰিলে হ'ব নাইন আৰু এক্স টু স্কোৱাৰ কৰিলে হ'ব এক্স স্কোৱাৰ গতিকে আমি উত্তৰটো পাম যে নাইন এক্স স্কোৱাৰ প্লাছ টু প্লাছ ওৱান বাই নাইন এক্স স্কোৱাৰ এইবাৰ আমি চাওঁ আহা পাঁচ নম্বৰ প্ৰশ্নটো ইয়াতে দুটা পদ দিছে আৰু পদ দুয়োটাই ইয়াতে ভগ্নাংশ দিয়া আছে গতিকে আমি অলপ আগত কৰা নিয়মটো মতে কৰিব লাগিব প্ৰথমে যিহেতু দিয়া আছে পি বাই কিউ গতিকে প্ৰথমে আমি পি বাই কিউৰ স্কোৱাৰ কৰিব লাগিব লিখিম যে পি বাই কিউ স্কোৱাৰ তাৰপিছতে আমি লিখিম দুই নম্বৰ পদটো দুই নম্বৰ পদটো দিয়া আছে কিউ বাই পি গতিকে এবাৰ আমি কৰিব লাগিব শেষত কৰিব লাগিব কিউ বাই পি স্কোৱাৰ তাৰপিছতে আমি মাজত প্ৰথম আৰু দ্বিতীয় পদ দুটাৰ লগত দুই পূৰণ কৰি দিব লাগিব গতিকে লিখিম দুই পূৰণ প্ৰথম প্ৰথম পদটো হয় পি বাই কিউ ইণ্টু দ্বিতীয় পদটো হয় কিউ বাই পি এতিয়া আমি স্কোৱাৰবোৰ কৰি যাওঁ ইয়াতে পিটোক স্কোৱাৰ কৰিলে হ'ব পি স্কোৱাৰ ওপৰত আহিব লবত আহিব পি স্কোৱাৰ শৰত আহিব কিউ স্কোৱাৰ তাৰপিছতে দুইৰ লগত যিকেইটা আমি পূৰণ কৰি আছোঁ তাতে ওপৰত থকা পিৰ লগত তলত থকা পি কাটিব পাৰি আৰু তলত থকা কিউৰ লগত ওপৰত থকা কিউটো কাটি দিব পাৰি আৰু কটাকটি কৰি দিয়াৰ লগে লগে তেতিয়াহ'লে থাকিব দুই গতিকে লিখিব লাগিব প্লাছ টু প্লাছ তাৰপিছতে আমি দ্বিতীয় পদটো যদি স্কোৱাৰ কৰোঁ ওপৰত আছিলে কিউ কিউ টু স্কোৱাৰ কৰিলে হ'ব কিউ স্কোৱাৰ আৰু শৰত আছে পি পি টু স্কোৱাৰ কৰিলে হ'ব পি স্কোৱাৰ গতিকে আমাৰ উত্তৰটো হ'ব বা বৰ্গটো হ'ব পি স্কোৱাৰ বাই কিউ স্কোৱাৰ প্লাছ টু প্লাছ কিউ স্কোৱাৰ বাই পি স্কোৱাৰ এইবাৰ আমি কৰোঁ অহা ছয় নম্বৰ প্ৰশ্নটো ছয় নম্বৰ প্ৰশ্নটোত আমাক দিয়া আছে পাঁচশ দুই এতিয়া চোৱা এই যিটো আমি সংখ্যা দিলে যে পাঁচশ দুইটো যদি স্কোৱাৰ কৰিব লাগে পাঁচশ দুইটো স্কোৱাৰ কৰাতে বুজাইছে যে পাঁচশ দুইটো দুবাৰ পূৰণ কৰিব লাগে কিন্তু এই পূৰণ বা এই বৰ্গটো উলিয়াবৰ কাৰণে আমি ব্যৱহাৰ কৰিব লাগিব এ প্লাছ বি হোল স্কোৱাৰ সূত্ৰটো গতিকে এই সূত্ৰটোলৈ যদি যাবলৈ হয় তেতিয়াহ'লে আমি পাঁচশ দুইত দুটা সংখ্যাৰ যোগল হিচাপে প্ৰথমে ভাঙি ল'ব লাগিব চ' পাঁচশ দুইটোক আমি বেলেগ বেলেগ ধৰণে লিখিব পাৰোঁ পাঁচশ দুই আমি কেনেকৈ পাব পাৰোঁ যে পাঁচশৰ লগত দুই যোগ কৰিলে পাঁচশ দুই হ'ব তাৰপিছতে পাঁচশ একৰ লগত এক যোগ কৰিলেও পাঁচশ দুই হ'ব গতিকে আমি যিকোনো দুটা সংখ্যাৰ যোগফল হিচাপে প্ৰথমে পাঁচশ দুইটোক ভাঙি ল'ব লাগিব কিন্তু ইয়াতে যদি আমি চাওঁ যে পাঁচশ যোগ দুই আমাৰ এই ধৰণে যদি ভাঙি লওঁ তেতিয়াহ'লে আমাৰ এই যিটো বৰ্গ বৰ্গটো উলিয়াবলৈ সহজ হ'ব গতিকে আমি পাঁচশ দুইটোক ভাঙি ল'ম পাঁচশ যোগ দুই বুলি তেতিয়াহ'লে আমি সদায় কি কৰিম শূন্য থকা সংখ্যাৰ ওচৰত ভাঙি ল'লে আমাৰ অংকটো কৰিবলৈ সুবিধা হয় গতিকে পাঁচশ দুইটোক আমি লিখি ল'ব লাগিব পাঁচশ যোগ দুই স্কোৱাৰ এতিয়া এ প্লাছ বি হল স্কোৱাৰ সূত্ৰমতে যাওঁ প্ৰথমে থকা পদটো হৈছে পাঁচশ বা প্ৰথম সংখ্যাটো পাঁচশ গতিকে প্ৰথমে আহিব পাঁচশ স্কোৱাৰ প্লাছ আৰু একেবাৰে শেষত আহিব দ্বিতীয় সংখ্যা দুই দুই স্কোৱাৰ বা টু স্কোৱাৰ তাৰপিছত আহিব টু ইন টু এই পদ দুটাৰ লগত দুই পূৰণ কৰিব লাগিব গতিকে টু ইনটো হ'ব পাঁচশ পূৰণ দুই এতিয়া আমি স্কোৱাৰ আৰু পূৰণবোৰ কৰি যাওঁ পাঁচশটো যদি স্কোৱাৰ কৰোঁ ইয়াতে প্ৰথম পাঁচটো স্কোৱাৰ কৰিম পাঁচটো যদি স্কোৱাৰ কৰোঁ তেতিয়া হ'ব পঁচিছ তাৰ লগত শূন্য দুটা আছিলে আৰু বৰ্গ কৰি দিলে শূন্যটো হ'ব চাৰিটা দুগুণ হৈ যাব দুটা শূন্য যদি আমি স্কোৱাৰ কৰি দিওঁ বা দুবাৰ পূৰণ কৰি দিওঁ তেতিয়াহ'লে শূন্যটো দুটাৰ ঠাইত চাৰিটা হৈ যাব এইবাৰ পূৰণ কৰিব লাগে দুই পাঁচশ আৰু দুই প্ৰথমে পূৰণ কৰিম আমি শূন্যকেইটা নাই বুলি ভাবি ল'লোঁ এই শূন্য দুটা নাই বাকী থকা সংখ্যাকেইটা পূৰণ কৰিম তেতিয়াহ'লে হ'ব দুই পাঁচ গুণ দহ দহ দুগুণ বিছ শূন্যকেইটা বাদ দি পূৰণ কৰি ল'লোঁ আমি পালোঁ বিছ তাৰপিছতে বিছ পালোঁ এই বিছৰ লগত আমি পাঁচশৰ পিছত থকা শূন্য দুটা লিখি দিলোঁ তেতিয়া হৈ গ'ল দুহেজাৰ যোগ তাৰপিছত লিখিব লাগিব টু স্কোৱাৰ চাৰি এতিয়া আমি এই সংখ্যাকেইটা যোগ কৰিব লাগিব ইয়াতে আমি পাইছোঁ দুই হাজাৰ দুই লাখ পঞ্চাছ হাজাৰ দুই হাজাৰ আৰু চাৰি দুই লাখ পঞ্চাছ হাজাৰৰ লগত যদি দুই হাজাৰ আমি যোগ কৰি দিওঁ তেতিয়া হ'ব দুই লাখ বাৱন্ন হাজাৰ আৰু আহিব চাৰি দুই লাখ বাৱন্ন হাজাৰ চাৰি এইটোৱে হ'ব এই সংখ্যাটোৰ বা পাঁচশ দুইৰ বৰ্গ ঠিক একেধৰণে আমি কৰিব লাগে এইবাৰ সাত নম্বৰ অংকটো ইয়াতে আমাক দিয়া আছে নাইন পইণ্ট ফাইভ স্কোৱাৰ গতিকে এই বৰ্গটো উলিয়াবৰ কাৰণে প্ৰথম আমি সংখ্যাটো ভাঙি লওঁ ভাঙি ল'ম এনেকৈ নাইন প্লাছ জিৰ' পইণ্ট ফাইভ আমি দুটা সংখ্যাৰ যুগ ফল হিচাপে প্ৰথমে ভাঙি ল'লোঁ ভাঙি লোৱাৰ পাছতে স্কোৱাৰ কৰিব লাগে প্ৰথমে ন আছে গতিকে প্ৰথমে আমি কৰিম নাইন স্কোৱাৰ তাৰপিছতে আমি কৰিম একেবাৰে শেষত থকা সংখ্যা জিৰ' পইণ্ট ফাইভ জিৰ' পইণ্ট ফাইভৰ স্কোৱাৰ মাজত আহিব টু ইন টু প্ৰথম আৰু দ্বিতীয় পদ দুটা পূৰণ ফল প্ৰথম পদ ন পূৰণ দ্বিতীয় পদ জিৰ' পইণ্ট ফাইভ এতিয়া আমি স্কোৱাৰ কৰিলে নাইন টু স্কোৱাৰ কৰিলে হ'ব এইট্টি ওৱান তাৰপিছতে আমি চাম দুই ন আৰু দশমিক পাঁচ পূৰণ কৰিলে কি হয় প্ৰথমে আমি দুইৰ লগত পাঁচ পূৰণ কৰি দিওঁ দুই পাঁচ গুণ হ'ব দহ আৰু দশমিকটোত যাব এটা অংকৰ আগত তেতিয়াহ'লে দুইৰ লগত যদি দশমিক পাঁচ পূৰণ কৰোঁ তেতিয়া হ'ব এক আৰু একৰ লগত নটো যদি যোগ কৰোঁ পূৰণ কৰোঁ তেতিয়াহ'লে এক নগুণ ন হ'ব যোগ তাৰপিছতে পইণ্ট ফাইভ টু স্কাৰ কৰিব লাগে পইণ্ট ফাইভ টু স্কাৰ কৰিলে হ'ব টুৱেণ্টি ফাইভ ফাইভ টু স্কাৰ কৰিলে টুৱেণ্টি ফাইভ আৰু দশমিক দুটা অংকৰ আগলৈ নিলে লিখিব লাগিব জিৰ' পইণ্ট টু ফাইভ এতিয়া আমি এই সংখ্যাকেইটা যোগ কৰিম নাইণ্টি এইট্টি ওৱানৰ লগত যদি নাইনটো আমি যোগ কৰোঁ তেতিয়া হ'ব নাইণ্টি আৰু লিখিব লাগিব নাইণ্টি পইণ্ট টু ফাইভ কাৰণ চোৱা সদায় আমি যেতিয়া যোগ কৰোঁ দশমিকবোৰ পোনে পোনে বঢ়াব লাগে তেতিয়াহ'লে হ'ব যে এইটি পইণ্ট জিৰ' জিৰ' তাৰপিছতে হ'ব নাইন পইণ্ট জিৰ' জিৰ' তাৰপিছতে হ'ব জিৰ' পইণ্ট টু ফাইভ আৰু এতিয়া যদি আমি যোগ কৰোঁ ইয়াত হ'ব পাঁচ দুই দশমিক পোনে পোনে নামি আহিলে ন একে দহৰ শূন্য একো কৰিলে আঠে একে ন গতিকে বৰ্গটো হ'ব নব্বৈ দশমিক দুই পাঁচ এইবাৰ আমি চাওঁ অহা একেবাৰে শেষৰ অংকটো ইয়াতে দিয়া আছে এটা মিশ্ৰ ভগ্নাংশ চাৰি সমষ্টি আঠভাগৰ এক আমি এই যিটো ভগ্নাংশ আছে তাক যদি ভাঙোঁ তেতিয়াহ'লে লিখিব লাগিব চাৰি যোগ আঠভাগৰ এক তোমালোকে ইয়াতে গোটা আৰু ভগ্নাংশ দুয়োটাকৈ পিট বেলেগ বেলেগ কৰি দিবা গোটা অংশটো চাৰি আছে গতিকে চাৰি লিখিলোঁ যোগ ভংগাংশ অংশটো আছে আঠভাগৰ এক গতিকে আমি লিখিম যে চাৰি যোগ আঠভাগৰ এক আৰু ওপৰত আহিব হোল স্কোৱাৰ এতিয়া আমি এ প্লাছ বি হোল স্কাৰ সূত্ৰমতে বা অভেদমতে ভাঙি যাওঁ প্ৰথম সংখ্যাটো চাৰি প্ৰথমে হ'ব চাৰি স্কোৱাৰ প্লাছ একেবাৰে শেষত আছে ওৱান বাই এইট গতিকে লিখিব লাগিব ওৱান বাই এইট স্কোৱাৰ আৰু মাজত প্ৰথম পদ আৰু দ্বিতীয় পদ দুটা দুই সৈতে পূৰণ হ'ব টু ইন টু ফ'ৰ ইণ্টু ওৱান বাই এইট এতিয়া আমি স্কোৱাৰবোৰ কৰোঁ ফ'ৰটো স্কোৱাৰ কৰিলে হ'ব ছিক্সটিন লিখিব লাগিব ষোল্ল যোগ তাৰপিছতে ইয়াত কটাকটি যাব কাৰণ দুই দুইয়ে কাটিব পাৰি আঠক চাৰিবাৰ যাব দুই চাৰিগুণ আঠ আকৌ চাৰিয়ে চাৰি কাটি দিব পাৰি গতিকে কটাকটি গৈ পালোঁ আমি এক যোগ ওৱান বাই এইটটো যদি স্কোৱাৰ কৰা ওৱানৰ স্কোৱাৰ কৰিলে হ'ব ওৱান আৰু এইটটোৰ স্কোৱাৰ যদি কৰা তেতিয়া পাবা আঠ আঠগুণ চৌষষ্ঠি হয় গতিকে হ'ব ওৱান বাই ছিক্সটি ফ'ৰ এতিয়া গোটা সংখ্যাকেইটা যোগ কৰি দিবা গোটা সংখ্যা হৈছে ষোল্ল আৰু এক লিখিম আমি ষোল্ল যোগ এক ষোল্লৰ লগত এক যোগ কৰি পোৱা পাম আমি সোতৰ লিখিব লাগিব সোতৰ যোগ চৌষষ্ঠি ভাগৰ এক আৰু এই সংখ্যা দুটা যদি যোগ কৰা এটা গোটা আৰু এটা ভগ্নাংশ যদি যোগ কৰা হয় তেতিয়াহ'লে যোগ ফলটো হ'ব সোতৰ সমষ্টি চৌষষ্ঠি ভাগৰ এক এইটোৱেই হ'ব এই মিশ্ৰ ভংগাংশটোৰ বৰ্গ ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠটি ইমানেই আছিল আজিৰ পাঠটি ইমানতে সামৰিছোঁ নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক খুব সোনকালে লগ পাম বুলি আশা ৰাখিলোঁ নমস্কাৰ